এয়া কার্বি আংলঙৰ 22 গৰাকী মহিলা। এওঁলোকে কেটারিং সার্ভিস হিচাপে বাছনি লৈছে আত্মজীৱিকাৰ পথ। কেটারিং সেৱাই কৰিও মানুহে আৰ্থিক সমস্যা কিছু হলেও দূৰ কৰিব পাৰি। এটা কেটারিং সার্ভিস অথবা সেৱাই পার্টি, বিয়া বা বিভিন্ন ব্যৱসায়িক অনুষ্ঠানত সমাবেশৰ বাবে খাদ্য আৰু ড্ৰিংকছ আদি তৈয়াৰ কৰি আৰু প্ৰদানৰ কাৰ্য কৰে। আহক আজি কার্বি আংলং জিলাৰ জিৰোডাট কেটারিং সার্ভিস 22 গৰাকী মহিলা হৈতে কিছু বাৰ্তালাপ কৰোঁ। নমস্কাৰ, আপোনালোকক লোকেলিটিন অসমলৈ স্বাগতম জনাইছোঁ। নমস্কাৰ, মোৰ নাম শ্ৰীমতী জ্যোৎস্না ৰংবেপী আৰু মই সম্পাদিকা। পোনপ্ৰথমে আমাৰ ওচৰলৈ অহাৰ বাবে লোকেলিটিনক ধন্যবাদ জ্ঞাপন কৰিছোঁ। মোৰ নাম শ্ৰীমতী ৰেবিকা তেৰণপি আৰু মই সদস্যা। নমস্কাৰ, মোৰ নাম শ্ৰীমতী চেৰালিন ৰংপিপি। কার্বি আংলঙৰ 22 গৰাকী মহিলাই কেটারিং সার্ভিস হিচাপে বাছনি লৈছে আত্মজীৱিকাৰ পথ। এটা কেটারিং সার্ভিস অথবা সেৱাই পার্টি, বিয়া আৰু বিভিন্ন ব্যৱসায়িক অনুষ্ঠানত সমাবেশৰ বাবে খাদ্য আৰু ড্ৰিংকছ আদি তৈয়াৰ কৰি আৰু প্ৰদানৰ কাৰ্য কৰে। কেটারিং সেৱাই কৰিও মানুহে নিজৰ আৰ্থিক সমস্যা কিছু হলেও দূৰ কৰিব পাৰি। ৰূপৱতী কার্বি আংলং জিলাৰ মহামায়া সমষ্টিৰ অন্তৰ্গত ডংমুকা বজাৰৰ পৰা প্ৰায় 1 কিলোমিটাৰ নিলগত হৰিতাৰু গাঁৱৰ মহিলাসকলে আত্মজীৱিকা পথ হিচাপে বাছনি লৈছে এটা কেটারিং সেৱা। এই কেটারিং সেৱাত সভানেত্ৰী ৰহিনা টিচপি আৰু সম্পাদিকা জ্যোৎস্না ৰংপিপি নেতৃত্বত গঠন কৰা হয়। নাম থলে জিৰোডাট কেটারিং সার্ভিস। আমি কেটারিং সার্ভিস আৰম্ভ কৰাৰ আগত আত্মসহায়ক গোট কাম কৰিছিলোঁ। আমি আত্মসহায়ক গোট কাম কৰি প্ৰথমে আমি কাপোৰ বোৱা, ইয়াৰ পাছত ছাগলী, গাহৰি আদি পোহা, লগতে আমি চৰকাৰৰ পৰাও কিছু ধন হ'লেও ঋণ পাইছিলোঁ। প্ৰথমে তেওঁলোকে আত্মসহায়ক গোট কাম কৰিছিল। আত্মসহায়ক গোট কাম কৰি কৰি কেটারিং সেৱা আগবঢ়োৱাৰ কথাও ভাবিলে। 26 ডিচেম্বৰ 2022 চনত তেওঁলোকে জিৰোডাট কেটারিং সার্ভিস অথবা গোট গঠন করিলে। লগতে কিছু কিছু ধন তুলি প্রয়োজনীয় সামগ্রীবোৰ ক্রয় করিলে। প্রথমতে জিৰোডাট কেটারিং গোটে গাঁৱৰ বিয়াৰ পৰা কেটারিং সেৱা আৰম্ভ কৰিছিল। ইয়াৰ পাছত বিভিন্ন অনুষ্ঠানত কেটারিঙৰ অফাৰ লাভ কৰে। এবছৰৰ ভিতৰত জিৰোডাট কেটারিং গোটে সুসেৱাৰ বাবে কার্বি আংলঙত খ্যাত হৈ পৰিল। আমি লাভৱান হৈছোঁ। কেটারিঙৰ ইউনিফৰ্মকে ধৰি বহুতো প্ৰয়োজনীয় সামগ্ৰী আমি কেটারিং সেৱাই কৰি আমি পূৰণ কৰিছোঁ। মনোসিংটি, লোকেলিটিন অসম।